ওই ওই আমাৰ মাজত মই যতীন বৰা নিশিতা গোস্বামী হিৰণ্যদা সৰু পানী চুবলৈ গৈছে মানে বাথৰুম গৈছে আহি আছে আমাৰ মাজত উপস্থিত হিৰণ্য ডেকা ফুলাম গামোচাৰ সম্বৰ্ধনা জনাম সম্বৰ্ধনা জনাব মৌলানা খাইৰুজ্জামান এ হিৰণ্য ডেকা কৌতুক অভিনেতা পশ্চিম বৰগ আঞ্চলিক মহাবিদ্যালয়ত উপস্থিত হৈ আমি সঁচাই গৌৰৱ অনুভৱ কৰিছোঁ আমি ৰাঘৱৰ প্ৰচাৰ চলাই আছোঁ ৰাঘৱৰ গান নিশ্চয় আপোনালোকে শুনিছে এই গানটো আমি কাশ্মীৰত শ্বুটিং কৰিছোঁ আমি আঠ দিনৰ কাৰণে শ্বুটিং কৰিব গৈছিলোঁ আঠ দিনৰ জেগাত 18 দিন আমি বহিলোঁ লেণ্ডশ্লাইড স্ন'ফল বহুত হৈছিল বহুত কষ্ট কৰিছিলোঁ আমি গোটেই টীমটোৱে আৰু তোমালোকে আদৰি লোৱাৰ কাৰণে সকলোকে ধন্যবাদ জনাইছোঁ আমি আৰু বেছি দেৰি নকওঁ মই এটা সংলাপ ক'ম ৰাঘৱৰ তাৰপিছত নিশিতা গোস্বামীক দিম আমাৰ হিৰণ্যদাক তোমালোকক কিবা কিবি ক'ব ভগৱান তইতো মোৰ চব আশাই পূৰণ কৰিছ চব আশাই মোক কোনোৱাই থৈ গৈছে মাত্ৰ এটা আশা পূৰণ কৰি দে না মোক কোটিপতি বনাই দে মালদাৰ বনাই দে মই মাত্ৰ এটা কথাই বুজাব খুজিছোঁ টকাৰ মোনাটো লৈ যি অনবৰতে ঘূৰি ফুৰে সি আচলতে দানৱ হয় আৰু আৰু দয়া মৰমৰ মোনাখন যি অনবৰতে কান্ধত কঢ়িয়াই লৈ ফুৰে সি কিন্তু কি হয় ৰাঘৱ হয় ৰাঘৱ পশ্চিম মৰিগাঁও মহাবিদ্যালয় খবৰ কেনে আছে কিমান ভাল মোৰো বহুত ভাল কাৰণ মই ইয়ালৈ আহিছোঁ প্ৰথমে মোৰ অতি শ্ৰদ্ধাৰ শিক্ষাগুৰুসকল প্ৰিন্সিপাল ছাৰ আৰু মোৰ অতি মৰমৰ ছাত্ৰ ছাত্ৰীসকল সকলোকে সম্ভাষণ জনাইছোঁ আৰু বিশ্বাস কৰা আজি এনেকুৱা সময় ইমান ধুনীয়া সময় কাৰণ আমিতো তোমালোকেতো পঢ়িয়ে থাকিব লগা হয় ক্লাছ ইটোৰ পাছত সিটোৰ ক্লাছ ইটোৰ পাছত সিটোৰ ক্লাছ কিন্তু কলেজৰ সময়টো কলেজ উইক বা ফ্ৰেছাৰ্ছ নৱাগত আদৰণি সভা এনেকুৱা ধৰণৰ সময়ত আমি সকলো একেলগ হওঁ আৰু খুব ফূৰ্তি কৰোঁ বিশ্বাস কৰা এটা কথা কওঁ মইতো হেণ্ডিকপা পাছ কৰিছিলোঁ সন্ধিকয় মহাবিদ্যালয়ৰ ছাত্ৰী আছিলোঁ গতিকে যেতিয়া আমাৰ কলেজত অনুষ্ঠানবোৰ হয় তোমালোকৰ আজি তুমি যি তোমালোক যিটো জেগাত আছা তাত থকা আমেজেই বেলেগ হয় নহয় এই মঞ্চত উঠি পেলাই আমি আমাৰ মূৰত আমাৰ মূৰটো গধুৰ হৈ থাকে কি বা ক'ম কেনেকৈ বা ক'ম কি কথা ক'ম আওৰাব লাগে কিন্তু এই যে তোমালোক এনেকৈ যে ইজনৰ সিজনৰ কান্ধৰ হাত ধৰি পেলাই ৰৈ আছা নহয় সেই সময়কণ কিন্তু বৰ ধুনীয়া সময় আৰু আৰু তোমালোকৰ যিটো আজি বন্ধুত্ব সেই বন্ধুত্ব গোটেই জীৱন কিন্তু তোমালোকৰ লগত থাকি যাব আজি আমাৰ দুখ লাগে আমাৰ দুখ নাই আৰু কি কি ক'ব লাগে এইটো লুকালে চা সেই তাৰপৰা কেলকেল কেলকেলকৈ চিঞৰি থাকিবলৈ বৰ সহজ কি কৈ আছে মই শুনা নাই ডাইলগ হা তাতে যাম হয় নে ৰূপাই হ তেতিয়া তেতিয়া যাব লাগে যেতিয়া মোৰ যেতিয়া কলেজত আছিলোঁ তেতিয়া আছিলোঁ তেতিয়া কলেজৰ ছোৱালী দপদপনি বেলেগেই হা এখন কলেজৰ কাৰ শক্তি বেছি ছোৱালী নে ল'ৰাখিনি এ নহয় নহয় লাভ নাই কৈ লাভ নাই আমাৰ ছোৱালীখিনিয়ে শক্তিশালী যিমানে যি নকোৱা হয়নে কিমান শক্তি ছোৱালীখিনিৰ বাছ আৰু মই ল'ৰাকটো নুসুধোৱে এ ল'ৰা বাৰু হ'ব দেখিছোঁ বাই ঠিক আছে সেই সেইবোৰ কথা পাতি থাকিলে এতিয়া কলেজৰ কথা ওলাই থাকিব মোৰো কলেজৰ কথা ওলাই থাকিব কেনেকৈ আমি উৎপাত কৰিছিলোঁ সেইবোৰ দিন ধুনীয়াকৈ পাতিম কিন্তু আজি আমি আহিছোঁ ৰাঘৱৰ কাৰণে 27 অক্টোবৰ তাৰিখে চিনেমাখন আপোনালোকৰ মাজত আমি এৰি দিম নতুন প্ৰজন্মৰ আমি ভাবোঁ দায়িত্ব আমি সাংস্কৃতিক পথাৰখনত আমিতো এগৰাকী আমি কৰ্মী হয় কিন্তু আপোনালোক সকলোৱে নতুন প্ৰজন্মৰ ল'ৰা ছোৱালীখিনি যোনদিনাখন ঘৰত বোলে ক'ব মা দেউতা অসমীয়া চিনেমাখন আহিছে মা দেউতা থিয়েটাৰ চাম আমি সঁচা কথা কৈছোঁ আমি সদায় ছাকচেছফুল মই জানো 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 তুমি বঢ়িয়া বাৰু আমি সকলো আজি ইয়ালৈ আহিছোঁ এইখিনি মৰম ল'বলৈ আশীৰ্বাদ ল'বলৈ সদায় তোমালোক এনেকৈ ধুনীয়া হৈ থাকা হাঁহি থাকা ফূৰ্তি কৰি থাকা তাকে আশা কৰিছোঁ আৰু ডাইলগতে এনে পিছফালে মোক কৈছে
মুক জ্যোতিনা গালি পাৰিছে মুক কৈছে তই ৰাঘৱৰ ডায়লগ নকও মই যো পাহৰি থাকিলোঁ এটা মোৰ কেকেক গালি পৰা ডায়লগটোহে মনত থাকে আজি লাষ্ট কৈ দিওঁ আৰু কাইলৈৰ পৰা ৰাঘৱৰ ডায়লগ কম আই খাটনিয়াৰ লাজ নালাগে এনেকৈ ডিউটি কৰিবলৈ আহিছে বেছিদিন নাই আৰু চাকৰি বাখ্যা দেখাবলৈ ননচেন্স কিন্তু চিনেমা আমি জীয়াই ৰাখিব লাগিব আমাৰ সকলোৰে দায়িত্ব গতিকে সেই চিনেমাখন লৈ আজি আপোনালোকৰ ওচৰলৈ আহিছোঁ এইখন মৰম আশীৰ্বাদ পোৱাৰ কাৰণে আমি সঁচাকৈ ধন্য হৈছোঁ সদায় ধুনীয়া আৰু চিলমিলটো শুনিছেই ইনষ্টাগ্ৰামত যদি ৰীল বনাই মোক আৰু জ্যোতিদাক টেগ কৰিবলৈ নাপাহৰিব আমি আমাৰ ষ্টৰীত দিম তেতিয়া ছোৱালীখিনি ধুনীয়াকৈ নাচিবা খালি চিলমিল টোপনিতে পাৰ ভঙা ওলাহতে সাৱতি ৰাখিব বিচাৰোঁ তোমাৰ মৰম বাৰু শেষত এটাই শব্দ কৈছোঁ আই লাভ ইউ মোৰ অতি শ্ৰদ্ধাৰ হিৰণ্য দা আছে মই মাইক্ৰফোনটো দাদালৈ আগবঢ়াইছোঁ আছে আছে নমস্কাৰ অঁ নমস্কাৰ অ ভালে আছ না বাবা মাইনা এ মই মাতাৰ লগে লগে আহিবা নল্লো আ ফল এটা মোৰ টেকনিকেল প্ৰব্লেম হৈছিল প্ৰাকৃতিক তাৰণা জাগছিল কিবাকে প্ৰব্লেমটো চল্ভ কৰি থৈ আহিছোঁ না ভাল লাগিল কি মালতী বাপা রে মালতীর লগত মানে আকো লিঙ্গ লিং নাই হ্যাঁ ফল মই বেলেগ আছিলো তো আচ্ছা যি হোক ভাল লাগিছে আজি পশ্চিম বড়িগাঁও আঞ্চলিক মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলক লগ পালোঁ নৱাগতা যিবিলাক সকল আহিছে নৱাগতা আদৰণি সভা পাতিছে তেওঁলোকলৈ আমি শুভেচ্ছা জ্ঞাপন কৰিছোঁ ৰাঘৱৰ পৰিয়ালৰ তৰফৰ পৰা আৰু যিসকলে পঢ়ি আছে এইখন কলেজতে তেওঁলোকলৈ আমি মৰম আৰু চেনেহ যাচিছোঁ বিদ্যাধন আপুৰুগীয়া বিদ্যাধন বহুমূলীয়া গতিকে বিদ্যাধন লাগিবই তাৰ মাজতে আমি গান সংগীত নাটক অভিনয় অন্যান্য কামো কৰি যাব লাগিব যি হওক আমি বেছি সময় নলওঁ কেইবা ঠাইতো গৈছিলোঁ ভাল লাগিছে আৰু কেইখনমান কলেজত গৈছিলোঁ তোমালোককো খুব ভাল লাগিলে ৰাঘৱক আজি লগত লৈ আহিছোঁ অহা 27 অক্টোবৰ দিনা সমগ্ৰ অসমত আমি ৰাঘৱক উলিয়াই দিম তোমালোকে চাই বা চালে আমি যথেষ্ট সঁহাৰি পাম আমি উৎসাহিত হ'ম চালে ভাল পাম চালে চাবলৈ মন থকাসকলে এবাৰ হাত চাপৰি মাৰিলে ভাল হয় বঢ়িয়া অসমীয়া ছবি আমি অসমীয়া নাচালেনো কোনে চাব গতিকে ভৱিষ্যতলৈ আকৌ লগ পাম তাৰ কামনা কৰিছোঁ গতিকে শেষত সকলোকে মই মৰম চেনেহ যাচিছোঁ লগতে এই মহাবিদ্যালয়ৰ অধ্যক্ষ অধ্যাপক সকলোকে মই আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু ইয়াৰে ছাত্ৰ একতা সভাৰ সমূহ সদস্যক মই আন্তৰিক শুভেচ্ছা জনাইছোঁ আমাক ইয়ালৈ মাতি আনি ইয়াত যে আমাক এটা সুযোগ দিলে তোমালোকৰ লগত কথা পতাৰ সুযোগ দিলে তাৰ কাৰণে ধন্যবাদ জনাইছোঁ ৰাঘৱ এখন সম্পূৰ্ণ এখন ব্যৱসায়িক ছবি ড্ৰাইভাৰৰ জীৱনলৈ কাহিনী যতীন বৰাও ড্ৰাইভাৰ মই ড্ৰাইভাৰ ইউ ড্ৰাইভাৰ আমাৰ বিভাস কিন্তু নিশিতা তাই ড্ৰাইভাৰ নি নহয় এতিয়া ফল যি হওক আমি গোটেইবিলাক ড্ৰাইভাৰ ড্ৰাইভাৰৰ জীৱনশৈলী জীৱনৰ সুখ দুখ আনন্দ সকলোকে লৈ ছবিখন আগবাঢ়িছে গতিকে একেলগে পৰিয়ালত মা দেউতা ভাই ভণ্টি সকলোৱে মিলি চিনেমাখন চাব পাৰিব অহা 27 অক্টোবৰত তাৰে কামনা কৰিছোঁ শেষত সকলোলৈকে মই মৰম যাচি সকলোৱে কুশলে থাকা ভালে থাকা দুৰ্গা পূজাও আহি আছে কাপোৰ চাপোৰ কিনবাৰ হ'লেই কাপোৰ চাপোৰ কিনিব লাগে দুৰ্গা পূজা আহি আছে সকলোৱে কুশলে থাকা হাঁহি থাকা আনন্দত থাকা হাঁহি থাকিলে ভাল বুলি কয় হাঁহি থাকিব লাগে হাঁহি থাকিলে ভাল হাঁহি থাকিলে স্বাস্থ্য ভালে থাকে খালি চেপি হাঁহিব নালাগে চেপি হাঁহিলে বোলে ভাল নহয় এনেকৈ হাঁহিলে ভাল বুলি কয় হাঁহি থাকা আনন্দত থাকা
আৰু ৰাঘৱক চাই আমাক উৎসাহিত কৰিবা ধন্যবাদ ধন্যবাদ আমাৰ মাজত আপুনি ক'ব বিভাষক চিনাকি কৰাই দিছোঁ লোকেল উৎপাত লোকেল কম্ফু এইবিলাক চাইছানে বিভাষ আমাৰ লগত প্ৰথম কাম কৰিছে বিভাষৰ কাৰণে এটা জোৰকৈ হাত চাপৰি দি দিয়া সকলোকে লগ পাম 27 অক্টোবৰ ছবি ৰিলিজ হ'ব ৰাঘৱ সকলো আছে মৃদুলা বৰুৱাও আজি অহাৰ কথা আছিল আমাৰ ছিনিয়ৰ এক্টৰ মৃদুলা বৰুৱা বাইদেউ আহিব নোৱাৰিলেগৈ বাইদেউ ঘূৰা এটা কামৰ কাৰণে এবাৰ মৃদুলা বাইদেউৰ কাৰণে হাত চাপৰি হৈ যাওক বাইদেউ যাতে শুনি ভাল পায় সকলোকে অনুৰোধ জনাম আকৌ লগ পাম পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতি এটা প্ৰিয়ংকা আহিছে প্ৰিয়ংকাই প্ৰগ্ৰেম কৰিব আমি ৰাঘৱৰ পৰিয়ালৰ হৈ সকলোকে তোমালোকক সেৱা জনাইছোঁ আৰু সদায় হাঁহি থকা হৃদয় কোৱাৰ নিচিনা হাঁহি থকা আকৌ লগ পাম হ'ব সকলোৱে চিনেমা চালে ক'ত যোৱা নলবাৰী যোৱা নেকি অ' ৰঙীয়া ৰঙীয়াত যোৱা ৰঙীয়াত আমি চিনেমা যেতিয়া চাব আহিবা আমিও আহিম একেলগে বহিম মোৰ ঘৰৰ ওচৰত পোষ্টাৰ লগাইছে ইতিমধ্যে হয় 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 থেংক ইউ সকলোকে লগ পাম